Hey guys, কি খবৰ মনৰ না ভিডিঅ'লৈ স্বাগতম জনালো আজি বহুত দিন মূৰত লগ পাইছো প্ৰায় এমাহমান হৈ গ'ল তাৰপিছত লগ পাইছো আপোনালোকক নিজৰ নিজা কাৰণ হ'ল মোৰ চাইকেলখন বেয়া হৈছে কি হৈছে কৈ দিছোঁ বাৰু বেমাৰখিনি পিছফালে চকাটো কাপ খিচা গ'ল নেকি এনেকুৱা আহিলে চলাব নোৱাৰা তাৰমানে লাগি যায় হেৰিয়ত ফ্ৰেমটোত আৰু তাৰ মোৰ চকেট জাম্পাডাল ফাটি গ'ল ৱেল্ডিং মাৰিব লাগিব আৰু তাৰ আছে মোৰ আগ ব্ৰেকডাল হেৰি হাইড্ৰলিক ব্ৰেক আগ ব্ৰেকডাল সেইডাল লিক হৈছে আগফালে সেই মেচিনটো আগফালে লিক হৈছে সেইটো ঠিক কৰিব লাগিব এটা এটাকে কৈ আছোঁ আৰু তাৰ মোৰ তাৰমানে চাইকেলখন যে এনে দূৰৰ পৰা চালে বেকা বেকা লাগে মোৰ ৰিংটো বদলাব লাগিব আজি অৰ্ডাৰ কৰি থৈ লাগিব ৰিংটো দীপক দোকানত যাম ৰিংটো আনি থ'ব ক'ব লাগিব অৰ্ডাৰ দি দিব লাগিব তাকেই সেইকাৰণে ভিডিঅ' চিডিঅ' নাই দিয়া আছিলে আজি এটা অনলাইন লৈ আহিছোঁ ভিডিঅ' বনাবলৈ আহিছোঁ বাই চাইকেলখন লৈ আহিছোঁ এনেকুৱা গালি খাং এই নীলাখন মাইকীখন এনেকুৱা গালি খাং আনিলে বোলে নিজৰখন খালীয়ে মোৰখনত খাবি বোলে এতিয়া আমি এনেই ওলাই যাওঁ লগত আহি আছে চাইডত টেঙাঘাট ফালে যাম ৰিংটো অৰ্ডাৰ দি থৈ আহিব লাগিব এটা এটাকে আনিছোঁ আৰু গেৰ সেই পিনটো বেয়া দিলে পিনটো ভাঙি গ'ল সেইকাৰণে সেইটো অৰ্ডাৰ দিছোঁ আহিব অনলাইনত চাই লওক সেইটো চবেই মোক মেছেজ কৰিছে ভিডিঅ' লাগে সেইকাৰণে আজি এটা বনাই দিলোঁ চাইকেলখন দেখাম কি কি বেয়া আছে চব বনাব লাগিব এটা এটাকে বনাম পটকৈ মই আৰু বেলেগ এটা কামত কিবা হেৰি কৰিছোঁ তাৰমানে সেইকাৰণে পটকৈ চাইকেলখন বনাব নাপাওঁ বহুত খৰচা হৈ যাব যদি পটকৈ বনাই দিওঁ শুইলিটা মা পাৰিবি নাই এইবিলাক পাবি চাই লওক চালিয়া সেইটোৱে হ'ল ভিডিঅ' নিদিয়া কাৰণটো এইটো দি কেনে আৰু কেইদিনমান ৰেষ্ট ল'ম চাইকেলখন বনাই কেনে তাৰপিছত দিম পাৰিলে মানে হাতখন আহি দে এ হাতখন সেইটোৱে হ'ল ভিডিঅ' নিজৰ কাৰণ এতিয়া লগৰকেইটা আহি লওক তাৰপিছত দেখাই আছোঁ বেয়া চেয়া নাপাব এক মাহ ৰখাই দিলোঁ আপোনালোকক নাপাব আৰু বেয়া চেয়া হে গাইছ এতিয়া আমি ৰং চিঙি আহিছিলোঁ বৰষুণ দি দিলে তাকে এতিয়া ঘূৰি দিওঁ দোকান এখন বৰষুণ দি দিলে এতিয়া দোকান এখনত ৰখোঁ এতিয়া বৰষুণ জাগে লগ তাৰপিছত লগ পাইছোঁ হে গাইছ ইমান এতিয়া আমি ৰং চুঙি পাই গ'লোহি এই চাৰ্জাৰ এডাল ল'ব আৰু তাৰপিছত টেঙা খাত যাম কিবা এটা খাম তাৰপিছত ঘৰ আহিম তাৰপিছত ভিডিঅ'টো কাইলৈ ষ্টাৰ্ট কৰিম ঘৰ আহি কেনে চাইকেলখন দেখাম তাৰমানে ৰাতি আন্ধাৰ গ'লে ভালকৈ নেদেখিবতো মই ৰাতিপুৱাই দেখাই দিম আপোনালোক চাল দিয়া এইটো শিৱ মন্দিৰটো যে চাব ৰং চুঙি চাইকেলখন বেয়া আছে ভালে লওক তাৰপিছত উৎপাতটো আকৌ দিছোঁ আপোনালোকে কমেণ্ট কৰক উৎপাতটো লাগেনে আকৌ প্লিজ কমেণ্ট আকৌ উৎপাতটো লাগিলে লাগিলে কমেণ্ট এটা কৰি দিব নালাগিলেও কৰিব উৎপাতটো লাগে বোলে যদি লাগে শিৱ মন্দিৰটো চবে আহি যাব পূজা চোৱা পূজা কৌ শিৱ মন্দিৰটো এইটো কাৰণে কৈছিলোঁ কোন বোলে বৰষুণ দিলে এটাই বোলে ঘৰ যাব লাগিব নহ'লে তিতি জুবলা হৈ যাম ব'লক গৈ থাকোঁ এতিয়া তপন দা শুইলি চাব মই এয়া বিগ ফেন হয় মাৰি দিয়া
Bear was there, guys. Bear's in the bubble. Because I look away today. Honey. Mama. মাদলন মাং আমি আমি কোন আমি হলু হলু মরু নাও না কিবাটা কইদা কি কম আর গেল হেয়া বা এই জায়গা কইছে গাইস বেসন বাবু ই কই থেকে বা এটা গোঠাও বলক তেহাল লক পাই আছো আর রমাইদা মায়া কো এই বেয়াটা কৈ থাকিব গাইছ বেয়া যেন নাপাব দেই এই বেয়াটা কৈ থাকিব গাইছ কালি ভিডিঅ'টো সময় নহ'ল কালি বহুত আন্ধাৰ গ'ল সেইকাৰণে তাত আৰু ভিডিঅ' নবনালোঁ আজি ৰাতিপুৱা ষ্টাৰ্ট কৰিছোঁ গুড মৰ্ণিং গাইছ চাইকেলখন কি কি বেয়া হৈছে দেখাম বুলি কৈছিলোঁ ইয়াত দেখাম আপোনালোকে চাব চাইকেলখন চাই দেখাম প্ৰথম এইটো আছে ৰ এইটো ইয়াৰ কাপ কিছু ৰ গ'ল ইয়াত লাগি আছে এইবাৰ কাপ গ'ল আৰু তাৰ চকেট জম্বা ফাটি গ'ল দেখাম দেই এইটো কাট চাওক গাইছ এইটো এইটো ফাটি গ'ল এইফালে এইফালে অলপ চামলি আছে এইটো আৰু এটা কৈছিলোঁ ইয়াত এইফালে লিক কৰে তেলটো এতিয়া বেগটো নাই মৰা যে লিক নাই কৰা ফৰ্চ নালয় ফৰ্চটো নালয় গাইছ ইয়াত এইটোত লিক কৰে এইখিনি বেয়া হৈছে ভাল কৰিব লাগিব এইটো লিক কৰে এতিয়া এতিয়া লিক নাকৰ আৰু এইটো ভাঙি আছে এই পিনটো নাই দেখিছে এইটো অৰ্ডাৰ দি থৈছোঁ আহিব এইখনে চাই লওক এইখিনিয়ে বেয়া হৈছে আপোনালোকে এতিয়া চেনেলটোত চাই লওক কোনোবা বোলে কমেণ্ট এটা কৰি দিব এইফালে চাইকেলখনে বেমাৰ কি হৈছিলে দেখাই দিলে ঐ হাই কৈ দে এইফালে এইখিনি বেমাৰখিনি এইখিনি এটা এটাকে ঠিক কৰিব লাগিব তাৰপিছত আকৌ এইবোৰ ইমানখিনি আছিলে সেই গাইছ ভিতৰত ইমানখিনি আছিলে বেছি দীঘলীয়া নহ'ল ভিতৰত ইমানখিনি যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব নতুনলৈ যদি ছাবস্ক্ৰাইব কৰি দিব জলদি জলদি 20K কৰি দিয়ক বাই গাইছ নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ।